নমস্কাৰ এই মুহূৰ্তত অসম টুডে সমূহ দৰ্শকক মই ৰিটোৱে স্বাগতম জনাইছো আহিছো খবৰৰ মাজলৈ FFW খেলৰ বাবে অসম কন্যা তনু ঠাকুৰীৰ দিল্লীত কঠোৰ অনুশীলন তিনিচুকীয়া জিলাৰ ফিলোবাৰী থানাৰ অন্তৰ্গত 1 নং পিঠাগুটি গাঁৱৰ পৰা দিল্লীত FFW খেলত প্ৰশিক্ষণ গ্ৰহণ কৰাৰ লগতে ভাৰতৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ কঠোৰ অনুশীলনত ব্যস্ত এতিয়া তনু ঠাকুৰীয়া চাওক আমাৰ এক বিশেষ প্ৰতিবেদন বিদ্যালয় পৰ্যায়ত প্ৰায় সকলো বৰ্হিক্ৰিয়াত অংশগ্ৰহণ কৰি সফলতা অৰ্জন কৰিবলৈ সক্ষম হোৱা এই প্ৰতিভাৱান যুৱতীগৰাকীয়ে খেলিবলৈ অনুপ্ৰেৰণা লাভ কৰিছিল নেপালৰ এগৰাকী ফেচবুক ফ্ৰেণ্ডৰ পৰা তনু ঠাকুৰীৰ মাক প্ৰতিমা ঠাকুৰী আৰু পিতা খিমৰাজ ঠাকুৰীৰ ক্ষুদ্ৰ চাহ খেতিয়ক আগতে এবাৰ কৈ গ'লোঁ এই যে খেললৈ বহুত হেৰি আছিলে মন আছিলে তাই তাৰপাছত যাওঁ যাওঁ কৰি আছিলে আমি যাব নিদিলোঁ মোবাইলে হৈ মোবাইলত কথা পাতি তাৰপাছত তাৰ ভিনীয়েকে বায়েকে ইয়াত আলোচনা কৰিলে দেউতাকৰ লগত আৰু হেৰিৰ লগত টিকেট কৰি দিলে সৰু ল'ৰাৰ লগত পঠিয়াই দিলে ভাগিন ল'ৰাৰ লগত ই উভতি আহিলে তেওঁ খেলিলে তাত তাত গৈ খেলিলে তাত এডমিশ্যন নল'লে নেপালত প্ৰথমবাৰ নেপালত তাই তাক মৰম কৰিলে মানে অসমৰ বুলি সৰু ছোৱালীজনী আহিছে বুলি তাৰ 24 বছৰ দেখোঁতে 24 বছৰ নেলাগে আৰু আৰু সেনেকৈ খেলিলে তাই তাতো ভাল কৰিলে খেল তাৰপাছত আকৌ সেই ইণ্ডিয়া পাকিস্তান মাতিলে খেল খেলিবলৈ তালৈ তাৰপাছত তনুকো খেলালে খেলোঁতে পাকিস্তান নাহিলে মানে ইণ্ডিয়াৰ লগত তৰ্কাতৰ্কি হৈ আছিলে যে তেতিয়া আকৌ তনুৱে খেলিলে খেল খেলাৰ পাছত সিহঁতি ইণ্ডিয়াই গম পালে ইণ্ডিয়াৰ মানুহ আহিলে খেলিবলৈ তাৰপাছত খেলোঁতে তাৰপাছত ইণ্ডিয়াৰ তুমি ক'ৰ বুলি কথা পাতিলে খেল খেলাৰ পিছত মই অসমৰ হয় মই ইণ্ডিয়াৰে হয় এনেকৈ কওঁতে তেনেহ'লে তুমি কেলে নেপালত খেলি থকা আমাৰহে নাম কৰিব লাগে দেশৰ নোকৰ দেশত আহি পিনে তুমি কেলে খেলিছা এনেকৈ বুলি আমাৰ ইয়াত এডমিশ্যন কৰিব লাগে বুলি সিহঁতি খেল খেলা মানুহজনে সেই টিচাৰে নহয় তাৰপাছত কৈ দিলে দিল্লীত আহি পিনে এনেকৈ এনেকৈ তেনেকৈ ভাল ছোৱালী এজনী আছে তাৰপাছত সিহঁতি লৈ গ'ল তাৰ পৰা লৈ গ'ল মানে আমি দিলোঁ খৰচা পাতি তাৰপাছত সিহঁতি টিকেট নেপাতে পূজা সময়ত আছিলে টিকেট নেপালে টিকেট নেপাওঁতে 5 দিন লাগিলে তাই তাত পাওঁতে অঁ অকলে গ'ল অঁ বিচাৰি বিচাৰি গ'ল আজিকালি মোবাইলতে চাই বোলে মইতো নেজানো তাৰপাছত সেনেকৈ গ'ল তাৰপাছত যাওঁতে তাত টিচাৰে পালে ফোন কৰিলে টিচাৰ আহিলে তাৰপাছত টিচাৰে গাড়ীত উঠাই লৈ গ'ল এদিন আৰাম কৰিলে পিছদিনাৰ পৰা খেল আৰম্ভ তাৰপাছত ট্ৰেইনিং কৰি আছে তাত জিমো কৰি আছে আৰু সিহঁতি 2 লাখ টকা লাগে বুলি ক'লে তেতিয়া তনুৱে তাত ভাঙি পাতি ক'লে ঘৰৰ অৱস্থা চব ক'লে কওঁতে সি 25,000 ৰেহাই দিলে আমি এতিয়া আৰু 25,000 দিবলৈ বাকী আছে অঁ আমি অঁ 1 লাখ দিলোঁ তাৰপাছত হেৰি আছে 25,000 ৰেহাই দিলে সিহঁতে নল'লে তনু কোৱা মতে তাৰপাছত 25,000 আমি দিব পৰা নাই এতিয়া দিম দিমকৈ আছোঁ নেপালত নল'লে এডমিশ্যন নল'লে গাঁৱত যিহেতুকে যথেষ্ট প্ৰতিভাবিলাক লুকাই থাকে গতিকে চৰকাৰে যদি কিবা কোচাৰ বা তেনেকুৱা প্ৰতিভাবিলাক বিকাশৰ কাৰণে তেনেকুৱা বিকাশমূলক বিভিন্ন আঁচনিৰ যোগেদি যদি আগুৱাই লৈ যাব বিচাৰে তেতিয়াহ'লে ৰাজ্য দেশ তথা সমগ্ৰ বিশ্ববাসীক এই প্ৰতিভাবিলাক প্ৰদৰ্শন কৰিবলৈ সমৰ্থ হ'ব গতিকে মই ভাবোঁ তনু ঠকুৰী তাই আৰ্থিক অৱস্থা একেবাৰে নিম্নমানৰ যিহেতুকে এই খেলৰ কাৰণে তাইক পঠিয়াবৰ কাৰণে দেউতাকে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছিলে এইখিনি কথা আমি ক'ব পাৰোঁ তো তেখেতে টকাখিনি গোটাওঁতে যা তাৰ পৰা ধাৰ ঋণ খুজিছিলে নিজৰ সম্বন্ধীয়াৰ লগত খুজিছিলে তেনেকৈ গোটাই মেলি নেপাললৈ আৰু এতিয়া দিল্লীত প্ৰশিক্ষণ লৈ থকা সেই ঠাইলৈ পঠিয়াইছে তো যিহেতুকে তেখেতসকল যাবলৈকেও তেখেতে যোগাৰ কৰিব নোৱাৰিলে অকল তনু ঠকুৰীকে পঠিয়াবলগীয়া হ'ল বিশেষকৈ সেই আৰ্থিক দীনতাৰ কাৰণে এইটো সমস্যাত তেখেতসকলে এগৰাকী ছোৱালী মানুহক অকলশৰে পঠিয়াই ইয়াত তেখেতসকলে চিন্তাত দিন অতিবাহিত কৰিছে গতিকে মই এটা কথাই ক'ব লাগিব কি আৰ্থিক দীনতাই যিহেতু আপোনাৰ
নিজৰ প্ৰতিভাক হেঙাৰ দিব নোৱাৰে বা বাধা দিব নোৱাৰে। তাই যিহেতু নিজৰ মনৰ আগ্ৰহ বা ইচ্ছা থকাৰ কাৰণে তাই আজি এনে অঞ্চল পিছপৰা অঞ্চলৰ ছোৱালী মানুহ হৈও আজি দিল্লীত গৈ প্ৰশিক্ষণ লৈ ভাৰতবৰ্ষৰ হৈ খেলিবৰ কাৰণে আগবাঢ়ি আছে। ভাইক অজয় উচ্চতৰ মাধ্যমিকত পাছ কৰি এতিয়া দেউতাকক খেতিত সহায় কৰে। সি স্কুলত খেলত প্ৰায় তাৰ অলপ ইণ্টাৰেষ্ট আছিলে, মানে যি খেল হ'লেও সি অলপ ভালকৈ খেলে আৰু খেলিব পাৰিছিলে। তাৰপিছত স্কুল হাই ছেকেণ্ডেৰী বেয়া হ'ল, তাৰপিছত ঘৰত আহি কিনে সি এনেই আছিলে আৰু এক বছৰ আকৌ এক্সাম দিবলৈ কৈছিলোঁ, নিদিলে। কিন্তু পিছত মোবাইলতে গম পাই পেলাই মানে WW যাম বুলি অলপ কৰিলে, তাৰপিছত তাতে গ'ল। পিছত ঘৰত অলপ হ'ল দিগদাৰ কৰিলে, কেইবছৰমান দিয়া নাছিলোঁ অৱশ্যে ঘৰৰ পৰা। পিছত নমনাৰ কাৰণে পঠাই দিলোঁ যি হ'ব যা বুলি। উচ্চতৰ মাধ্যমিক অনুতীৰ্ণ হৈ পঢ়া বাদ দি তনুৱে ফেচবুকৰ জৰিয়তে নেপালৰ এগৰাকী মহিলাৰ সৈতে চিনাকি হৈ নেপালত খেলাৰ সুযোগ লাভ কৰিছিল। তাৰ পৰৱৰ্তী সময়ত ভাৰতৰ খেলুৱৈৰ সৈতে পৰিচয় হৈ শেহতীয়াকৈ যোৱা 5 অক্টোবৰত দিল্লীলৈ গৈ বৰ্তমান কঠোৰ অনুশীলনত ব্যস্ত প্ৰতিভাৱান খেলুৱৈগৰাকী। हमेशा 5 फुट 5 इंच से नीचे के लोग यहाँ से निकलते हैं, 5 फुट से ऊपर के लोग यहाँ से निकलते हैं। तो आप यहाँ से आएंगे एंट्री रिंग में इस तरीके से होती है, और 5 फुट से नीचे वाले जो लोग होते हैं वो यहाँ से एंट्री करते हैं। ठीक है, तो आप आइए। गुड, रोल। अभी 2-3 रोल्स करेंगे हम, वो रोल्स करके आप दिखाएंगे, एंड देन उसके बाद एक बम्प करेंगे। बम्प होता है, अगर जिसको बम्प नहीं आता तो उसको कुछ नहीं आता, क्योंकि रेसलिंग कोई बच्चों का खेल नहीं है मुन्ना, समझे। तो एक रोल में करके बताऊंगा आपको, टेक्निक आप समझ लें। वहां से ये हाथ 180 डिग्री में रहेंगे बिल्कुल सीधे, और बॉडी 45 डिग्री में रहेगी, चिप को नीचे रखना, और रोल इस तरीके से। ठीक है, 1, 2, 3, 4 वापस किया, चलिए। वेरी गुड, वापस किया, ये हाथ को ऐसे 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 चलिए। गुड, ठीक है, तो आप देखिए ठीक है।
नहीं छोड़ना और बेबी स्टेप भी नहीं करना। देख लीजिए वन मोर, ठीक है, और ये कुछ भी नहीं मार, सिर्फ ये चलो, वेरी गुड। आसाम की लड़की में दम तो है। गुड, बैठिए बैठिए। तो ठीक है, मेरी तरफ से तो यही है भाई, कोई सवाल ही नहीं है इसमें तो। अगर इसको सिलेक्ट नहीं किया तो फिर किसी को सिलेक्ट करने का फायदा ही नहीं जी। बहुत कुछ कर सकती है बच्ची लाइफ में, और बहुत बेहतरीन इसके मूवमेंट्स और जितने भी इसने मूव्स करके दिखाए हैं बहुत अच्छे हैं और शार्प भी हैं, तो काफी अच्छे से फॉलो कर रही है शायद ये रेसलिंग को। तो आप FFW में आपसे सिलेक्ट हैं, और जल्दी आपको ट्रेनिंग सेशन के बारे में बताया जाएगा कि आपको ट्रेनिंग सेशन कब से ज्वाइन करना है, और आने वाले समय में मैं आपको बता दूं कि आप भारत की सबसे बड़ी जो रेसलर्स की गिनती होगी उसमें से एक होने वाले हैं आने वाले समय। थैंक यू सो मच। तो कैसा फील कर रहे हैं आप? मैं आज बहुत हैप्पी हूँ सर, मैं बता नहीं सकती कि मैं कितने खुश हूँ। अभी मैं ये बात मम्मी पापा को बोलूंगी तो वो बहुत हैप्पी हो जाएंगे सर। कोई कोई सोके, रोते नहीं है, रोते नहीं है। देखिए तो खुशी की बात है, खुशी की बात है, आप इसमें सिलेक्ट हुए हैं। आप भारत के आने वाले रेसलिंग के भविष्य हैं, तो इस चीज को आप स्ट्रांगली फील करो और स्ट्रांग बनके आप उन गर्ल्स के लिए एक प्रेरणा बनो जो भारत में प्रो रेसलिंग को आगे बढ़ाए। शाबाश, इन आंसुओं को जो है बचा के रखो, ये आंसू ही काम आएंगे। जब कोई इंसान बड़ा बनता है तो ये आंसू बहुत जज्बा इंसान के अंदर पैदा करते हैं। तो ये खड़े होइए, और बहुत बहुत तालियां हैं आपके लिए कि आपने बहुत बेहतर किया, और गॉड ब्लेस यू, आगे बढ़िए। दोबारा आपको ट्रेनिंग कराया जाएगा, ठीक है? रोना नहीं है, इन आंसुओं को बरकरार रखना है, बना के रखना है। काको पठारों पर मनोरंजन न्यूज़, अहम टुडे।